মহানগরীত এগৰাকী মহিলার চাঞ্চল্যকৰ মৃত্যু। 35 বছৰীয়া মহিলাগৰাকীৰ মৃত্যুক লৈ আৰক্ষীৰ সন্দেহ, এয়া এক হত্যাকাণ্ড। বিপৰীতে পৰিয়ালৰ দাবী, এয়া এক সাধাৰণ দুৰ্ঘটনা। বুধবাৰে নিশা নিজৰ বাসগৃহতে ৰহস্যজনকভাৱে মৃত্যু আঁকোৱালি লৈছিল মুনমুন বেগম নামৰ এগৰাকী মহিলাই। ঘৰৰ ভিতৰতে কোঠাত পৰি মৃত্যু হোৱা বুলি দাবী কৰিছিল মহিলাগৰাকীৰ পুত্ৰই। কিন্তু আৰক্ষীৰ সন্দেহ, এয়া এক হত্যাকাণ্ড, কিয়নো মহিলাগৰাকীৰ মূৰৰ পিছফালে আছিল আঘাতৰ চিন। আৰক্ষীৰ সন্দেহ, এয়া এক হত্যাকাণ্ড, কিয়নো ইয়াৰ পূৰ্বে ঘৰটোত সংঘটিত হৈছিল চাৰিটাকৈ হত্যাকাণ্ড। এই মহিলাগৰাকীৰ স্বামী মতলেব আলীকো 2005 বৰ্ষত বাবৰি মৈদাম বজাৰত দুৰ্বৃত্তই ঘপিয়াই হত্যা কৰিছিল। ইয়াৰ পূৰ্বে মতলেব আলীৰ ভাতৃ মুন্না আলী আৰু ঘৰৰ বনকৰাজবক স্বপন দাসকো পৃথকে পৃথকে 3টা বছৰৰ ভিতৰতে হত্যা কৰা হৈছিল। মতলেব আলীৰ পিতৃ মহাপত আলীকো 2007 চনত দুৰ্বৃত্তই হত্যা কৰি ভৰলমুখৰ শান্তিপুৰৰ ৰেল লাইনত পেলাই থৈ গৈছিল। ইয়াৰ পিছতেই মতলেব আলীৰ পত্নীৰো ৰহস্যজনক মৃত্যু ঘটাত আৰক্ষী বাধ্য হৈছে এয়া এক হত্যাকাণ্ড বুলি সন্দেহ কৰিবলৈ। মতলেব আলী তোমাৰ দেউতা নহয় জানো? হয়। তোকোতো হত্যা কৰাইছিলে? হয়, এইটো মোৰ আগৰ কথা বাৰু, তেতিয়া মই সৰু আছিলোঁ। তোমাৰ পৰিয়ালৰ ইতিমধ্যে 4জনক হত্যা কৰা হৈছে, তোমাৰ ককা, তোমাৰ খুৰা, তোমাৰ এজন কাম কৰা স্বপন দাস। মই তেওঁলোকক এতিয়া এনেকৈ মই গম নাপাওঁ কি হয়। হয়, পাপাৰটো মই জানো খালি, বাকী মই কাৰো গম নাপাওঁ, কাৰণ কি মই সৰু আছিলোঁ, বাকী এতিয়া মই নাজানো। শুকুৰবাৰে আৰক্ষী বাসগৃহটোত উপস্থিত হৈ পুত্ৰৰ ভাষ্য সংগ্ৰহ কৰি মহিলাগৰাকীৰ মৃত্যুৰ ঘটনাৰ নাট্য ৰূপায়ণ কৰাৰ চেষ্টা কৰে। তোমালোকৰ একো ডাউট নাই? নাই নাই, কাৰণ আমাৰ আগতে এক্সিডেণ্ট হৈছে ন, আমি নিজে লৈ যাই থাকোঁতে দেখিছোঁ মাথাত বহুত জোৰে মানে দুখ পাইছিলে। মুনমুন বেগমৰ মৃত্যু কেনেকৈ সংঘটিত হৈছিল এই সকলো ঘটনা সঠিক তদন্তৰ পিছতহে ওলাই পৰিব। অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহানগৰীত এগৰাকী মহিলাৰ চাঞ্চল্যকৰ মৃত্যু। 35 বছৰীয়া মহিলাগৰাকীৰ মৃত্যুক লৈ আৰক্ষীৰ সন্দেহ, এয়া এক হত্যাকাণ্ড। বিপৰীতে পৰিয়ালৰ দাবী, এয়া এক সাধাৰণ দুৰ্ঘটনা। বুধবাৰে নিশা নিজৰ বাসগৃহতে ৰহস্যজনকভাৱে মৃত্যু আঁকোৱালি লৈছিল মুনমুন বেগম নামৰ এগৰাকী মহিলাই। ঘৰৰ ভিতৰতে কোঠাত পৰি মৃত্যু হোৱা বুলি দাবী কৰিছিল মহিলাগৰাকীৰ পুত্ৰই। কিন্তু আৰক্ষীৰ সন্দেহ, এয়া এক হত্যাকাণ্ড, কিয়নো মহিলাগৰাকীৰ মূৰৰ পিছফালে আছিল আঘাতৰ চিন। আৰক্ষীৰ সন্দেহ, এয়া এক হত্যাকাণ্ড, কিয়নো ইয়াৰ পূৰ্বে ঘৰটোত সংঘটিত হৈছিল চাৰিটাকৈ হত্যাকাণ্ড। এই মহিলাগৰাকীৰ স্বামী মতলেব আলীকো 2005 বৰ্ষত বাবৰি মৈদাম বজাৰত দুৰ্বৃত্তই ঘপিয়াই হত্যা কৰিছিল। ইয়াৰ পূৰ্বে মতলেব আলীৰ ভাতৃ মুন্না আলী আৰু ঘৰৰ বনকৰাজবক স্বপন দাসকো পৃথকে পৃথকে 3টা বছৰৰ ভিতৰতে হত্যা কৰা হৈছিল। মতলেব আলীৰ পিতৃ মহাপত আলীকো 2007 চনত দুৰ্বৃত্তই হত্যা কৰি ভৰলমুখৰ শান্তিপুৰৰ ৰেল লাইনত পেলাই থৈ গৈছিল। ইয়াৰ পিছতেই মতলেব আলীৰ পত্নীৰো ৰহস্যজনক মৃত্যু ঘটাত আৰক্ষী বাধ্য হৈছে এয়া এক হত্যাকাণ্ড বুলি সন্দেহ কৰিবলৈ। মতলেব আলী তোমাৰ দেউতা নহয় জানো? হয়। তোকোতো হত্যা কৰাইছিলে? হয়, এইটো মোৰ আগৰ কথা বাৰু, তেতিয়া মই সৰু আছিলোঁ। তোমাৰ পৰিয়ালৰ ইতিমধ্যে 4জনক হত্যা কৰা হৈছে, তোমাৰ ককা, তোমাৰ খুৰা, তোমাৰ এজন কাম কৰা স্বপন দাস। মই তেওঁলোকক এতিয়া এনেকৈ মই গম নাপাওঁ কি হয়। হয়, পাপাৰটো মই জানো খালি, বাকী মই কাৰো গম নাপাওঁ, কাৰণ কি মই সৰু আছিলোঁ, বাকী এতিয়া মই নাজানো। শুকুৰবাৰে আৰক্ষী বাসগৃহটোত উপস্থিত হৈ পুত্ৰৰ ভাষ্য সংগ্ৰহ কৰি মহিলাগৰাকীৰ মৃত্যুৰ ঘটনাৰ নাট্য ৰূপায়ণ কৰাৰ চেষ্টা কৰে। তোমালোকৰ একো ডাউট নাই? নাই নাই, কাৰণ আমাৰ আগতে এক্সিডেণ্ট হৈছে ন, আমি নিজে লৈ যাই থাকোঁতে দেখিছোঁ মাথাত বহুত জোৰে মানে দুখ পাইছিলে। ডাউট কৰিছে যে এইটো মাৰ্ডাৰ হ'ব পাৰে? নাই নাই, এনেকুৱা নাই। মুনমুন বেগমৰ মৃত্যু কেনেকৈ সংঘটিত হৈছিল এই সকলো ঘটনা সঠিক তদন্তৰ পিছতহে ওলাই পৰিব। অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।